হেল্ল' ভিউৱাৰ্ছ, এই প্ৰচণ্ড গৰমৰ মাজত বতৰটো ডাৱৰীয়া হৈ অহা দেখি মোৰ মনটোতে বহুত আনন্দ লাগি গ'ল আৰু মই মোৰ টাবখিনি চাদৰ তলৰ পৰা বা বাৰাণ্ডাৰ পৰা মই নি পেলাই বাহিৰত ৰাখি দিলোঁ, যাতে বৰষুণ পৰিলে গছপাতবিলাক পুনৰ সতেজ হৈ যায়, পৰিষ্কাৰ হৈ যায়। গছপাতবিলাকৰ লগত মোৰ সম্পৰ্কটো বহুত গাঢ়, ক্ল'জ। প্ৰতিটো গছপাত মোৰ মানে চিনাকি, সিহঁতৰ লগত মই একদম জড়িত। বৰষুণ আহিলে মানে মই প্ৰথমতে গছবিলাকৰ কথা মনত পৰে, বাহিৰত দিব লাগিব। আগতীয়াকৈ গম পালেতো ভালে, আৰু যদি গম নাপাওঁ হঠাৎ বৰষুণ পৰিব ধৰে, তথাপিতো মই বৰষুণত ভিজি হ'লেও গছখিনি মই বাহিৰত দিওঁ। এটা বেলেগ আনন্দ অনুভৱ হয়। আচলতে প্ৰকৃতিৰ লগত নিজকে জড়িত কৰিলে বেলেগ এটা আনন্দ অনুভৱ হয়।